যিসকলে বিট খাই বেয়া পায় সেইসকলৰ বাবে কিদৰে বিটৰ ৰুটি বনাব লাগে তাকে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ। হেল্ল' এভৰিৱান, কি খবৰ? সকলোৰে আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভালে। তো স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। তো ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিলোঁ। তো আজি আপোনালোকক দেখাম বিটৰ পৰা কিদৰে ৰুটি বনাব পাৰি। তো সকলোৱে জানেই নহয় জানো কিদৰে বনায়, কেনেকৈ বনায়, খালি মই কিদৰে বনাওঁ, মোৰ ষ্টাইলত কিদৰে বনাওঁ, তো তাকে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। তো বহুতে বিট খাই বেয়া পায়, বেলেগৰ কথা বাদ দিছোঁ বাৰু, ময়ে বিট খাই বেয়া পাওঁ। কেঁচাকৈ চালাড বনাই খাই বেয়া পাওঁ, ভাজি বনাই খাই ভাল নালাগে ইমান। তো তথাপিও ডক্টৰে কয় তেজৰ কাৰণে বিট খাবলৈ, শক্তি হ'বৰ কাৰণে। তো বিটৰ পৰা কিদৰে ৰুটি বনায়, তো ৰুটি বনাই মানে সৰু ল'ৰা ছোৱালীয়েও ধৰক বিট খাই বেয়া পায়, বিটৰ চালাড তালাড খাই বেয়া পায়। তো তেহেঁতক মানে ৰুটিখনো দেখিবলৈ ভাল হ'ব, আৰু মানে বিটৰ পৰা ৰুটি বনাই দিলে অট'মেটিক কালাৰ এটা আহি যায় তাত। তো সৰু ল'ৰা ছোৱালীয়ে খায়ো ভাল পাব। তো আপোনালোকেও ট্ৰাই কৰি চাব মোৰ দৰে কিদৰে মই বিটৰ পৰা ৰুটি বনালোঁ। তো ভিডিঅ'টো আগলৈ চাই থাকিবচোন। প্ৰথমে এয়া গুচাই লওঁ, বিটকেইটা আৰু আদা অকণমানো দি দিম, তেতিয়া টেষ্টটো খাই ভাল লাগিব। এই আদা অকণো গুচাই লৈছোঁ। তাৰপিছত এইফালে কেঁচা জলকীয়া কেইটামান লৈ লৈছোঁ। এয়া বিটকেইটা এনেদৰে গুচাই ল'ম প্ৰথমে, তাৰপিছত মিক্সিত দি দিম। মিক্সি নথকা সকলৰ বাবে মানে সেইসকলে আপোনালোকে আম পিছা পিহনাখনতো আপোনালোকে পিচি ল'ব পাৰিব বিটকেইটা। তো মিক্সিত পিচি ল'লে সহজ হ'ব দেখি মই মিক্সিতে পিচি ল'ম। এয়া পিচি মেলি হৈ গ'ল। এয়া দেখিছেনে, একদম ধুনীয়াকৈ গুড়িকৈ পিচি লৈছোঁ। এয়া তো কিছুমানে কেঁচাকৈ যদি বেয়া পায়, আপোনালোকে এনেকৈ মিহি মিহিকৈ কুটি অলপ ভাজি ল'ব, তেল অকণমান দি পেলাই, ৰিফাইন অকণ নহ'লে ঘিউ অকণমান দি ভাজি ল'ব, তাৰপৰা মিক্সিত পিচিব ঠাণ্ডা হোৱাৰ পিছত। কিছুমান মানে মই কেঁচাকৈ লৈছোঁ কেলৈ মানে এনেকৈ বনালে মানে কেঁচাকৈ বনালে তো গোটেই ৰসখিনি ইয়াতে থাকি যায়, এক্সট্ৰাকৈ গুচি যাবলৈ নাপায়। তো সেইকাৰণে মই এনেকৈ কেঁচাকৈ লৈছোঁ। আৰু পেকেট আটা আনি থোৱা আছিলে, পেকেটতে থৈছোঁ দেই। খুলি থ'বলৈ মানে যতনেই নাই, বয়াম নাই, সেইকাৰণে এনেকৈ থৈ দিছোঁ। পেকেটটো খোলাই নাই, পেকেটটো খুলি লওঁ। আৰু মই অকণমান কুহুমীয়া গৰম পানী কৰি লওঁ আটা মঠিবৰ কাৰণে। তো মই গৰম পানী দি আটা মঠি অলপ মানে কোমল লাগে, ভাল লাগে। যিহেতু আমি দুটাই মানুহ, তো বেছি নলওঁ, কমকৈ লওঁ ন। ইমানতে হৈ যাব। এতিয়া ইয়াতে মই নিমখ অকণমান দিম, নিমখ অলপ দিছোঁ। তাৰপিছত ৰিফাইন অকণমান দিম, ৰিফাইন অলপ দিলোঁ। তাৰপিছত এতিয়া এয়া পেষ্টখিনি দি দিম ইয়াৰ বিটৰ। তো ইয়াত লাগি থকা এয়াও মই ৱেষ্ট নকৰোঁ, ইয়াত বহুত লাগি আছিলে। তো মুঠতে এনেকৈ তো ফাইনেলি মোৰ মঠি মেলি এয়া হৈ গ'ল। মই গোল গোলকৈ হেৰি কৰি লাডু কৰি থৈ দিছোঁ, বেলিম আৰু এতিয়া। তো অকল ৰুটি বনালেতো নহ'ব ন, তাৰ লগত খাবলৈ ভাজি চাজিও বনাব লাগিব। তো তাৰ বাবে মই এয়া ভেন্দি কেইটামান কাটি লৈছোঁ, ভেন্দি ভাজিকৈ বনাব লাগিব। তো মই ভাজিকণ বনাই লওঁ। উঠনি কেৰাহীতে তেল আছে অলপমান, এতিয়া অকণমান দি দিছোঁ ইয়াতে।
কেৰাহীখন ধৰি ল'বলৈ মানে ফেটে নে সোনকালে। তো তেতিয়ালৈকে মই এতিয়া ৰুটিকেইটা বনাই ল'ম ভাজিকণ হোৱালৈকে। এতিয়া ৰুটিকেইটা বনাবলৈ মই ইয়াতে আটা অলপ লৈ লৈছোঁ আৰু বেলনা নাই, এইখনতে বেলিব লাগিব। এতিয়া বেলনা অকল মাৰিডালহে আছে ইয়াত। তো এইখন মই লেতেৰা নহয় আগতে ধুনীয়াকৈ মুচি লৈছোঁ আৰু সদায় মুচোঁ এইখন। তো ইয়াতে এনেকৈ ধুনীয়াকৈ বেলি ল'ম। আটা লগাই ল'লে তেতিয়া তলত লাগি নধৰে আৰু। তো এনেকৈ আটা লগাই ধুনীয়াকৈ লৈছোঁ গোল গোলকৈ। মোৰ ইমান গোল পাৰফেক্ট নহয়, তথাপিও গোল কৰিবলৈ চেষ্টা কৰোঁ আৰু ৰুটিখন। তো এখন এখনকৈ এনেদৰে মই বনাই ল'ম। এতিয়া আপোনালোকে ঘিউ দি পেলাই বা ৰিফাইন যিকোনো তেল দি পেলাই আপোনালোকে ৰুটিখন বনাব পাৰে, নহ'লে শুকানকৈও বনাবলৈ পাৰিব। নিজৰ কথা, যোনে যেনেকৈ খাই ভাল পায়। তো মই খালি শুকান ৰুটি খাই একদম বেয়া পাওঁ। তো মোৰ কাৰণে মানে ঘিউ লাগে আৰু। এতিয়া ইয়াত গৰু ঘিউ নাই, বাটাৰো নাই, ৰিফাইন আছে। ৰিফাইন দিয়ে মই বনাই ল'ম। এয়া তো তেল বেছি হ'লে মানে ৰুটিখনত এনেকৈ ইখন ৰুটিৰ ওপৰত দি দিব, তেতিয়া ইখনৰ লগত লাগি যায়। তো এয়া মোৰ প্ৰথমখন ৰুটি হৈ গ'ল। তো এনেদৰে মই ৰুটি এখন এখনকৈ বনাই ল'ম। তো একেবাৰে বনাই হোৱাৰ পিছতহে দেখাম দেই। তো ভিডিঅ'টো আগলৈ চাই থাকক। তো ফাইনেলি মোৰ বনাই হৈ গ'ল। এতিয়া এইদৰে। তো ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে? যিসকলে বিট খাই বেয়া পায় সেইসকলৰ বাবে মই মোৰ ষ্টাইলত কিদৰে বিটৰ ৰুটি বনাব লাগে তাকে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ। তো যদি ভাল লাগে কেতিয়াবা এনেদৰে ট্ৰাই কৰিব। তো চবৰে বনোৱা ষ্টাইলটো বেলেগ বেলেগ, পদ্ধতি বেলেগ বেলেগ নহয় জানো? চবৰে নিজৰ নিজৰ সুবিধা মতে বনায়। তো মই এনেদৰে বনাওঁ বিটৰ ৰুটি। আৰু যিসকলে কেঁচাকৈ বেয়া পায় মই কৈছোঁৱে আগতেও, অকণমান আপোনালোকে ভাজি ল'ব পাৰিব। ভাজি পেলাই আপোনালোকে মিক্সিত দিব, নহ'লেও মিক্সি নাথাকিলেও পিহনিত পিচি ল'ব পাৰিব। তো বাটাৰ অকণমান আছিলে, তো সজাবৰ কাৰণে বাটাৰ অকণমান দি দিছোঁ। এয়া ভেন্দি আলু ভাজি, অকণমান ৰেড চিলি দি দিছিলোঁ দেই জ্বলা হ'বৰ কাৰণে। আৰু এয়া আছিলে চচো অকণমান লৈ লৈছোঁ। এয়া যদি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব। আৰু কেনেকুৱা লাগিলে, এনেকৈ বিটৰ ৰুটি খাই পাইছেনে কমেণ্ট এটা কৰি জনাব। আৰু যদি মোৰ এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।